আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। মোৰ শপত মা, তুমি মোক কথা দিয়া, আকাশৰ প্ৰতি যে মোৰ সামান্যতম দুৰ্বলতা আছে সেই কথা যাতে কেতিয়াও কাকো নকয়, মোক কথা দিয়া। কিন্তু তই তই কিয় কথাবোৰ এনেকৈ ভাবিব লগা হ'ল? সেইবোৰ মোক নুসুধিবা মা, মাত্ৰ এটা কথা জানি থোৱা যে মই বাধ্য। তহঁতৰ কাৰণে এইবিলাক কথা সাধাৰণ হ'ব পাৰে, ধেমালিৰ কথা হ'ব পাৰে, বাট আই এম ছিৰিয়াছ। তহঁতে মোৰ ভিতৰৰ কথাবোৰ কেতিয়াও অনুভৱ কৰিব নোৱাৰিলি। পাৰিছো দোস্ত, আমি তোৰ মনৰ কথা ঠিকেই বুজি পাইছোঁ, কিন্তু কি জান, আমি পৰিস্থিতি অনুযায়ী নিজকে কিছু সলনি কৰাৰ প্ৰয়োজন হয়। কিন্তু মই তাৰ বাবে নিজকে প্ৰস্তুত কৰিব পৰা নাই। বা আকাশটা কিন্তু সুখী নহ'ব যেন লাগে, মানে আকাশটা মানুহজন আনতকৈ বহুত বেলেগ। তেন্তে তুমি এতিয়া আমাৰ কৰ্তব্য কি বুলি ভাবা? নহয় মানে, মই ক'ব খুজিছোঁ মানে ইচ্ছাৰ বিৰুদ্ধে কোনো কাম মানুহে কৰিলে সুখী হ'ব পাৰে জানো। মই তেওঁৰ ভাল বান্ধৱী, আৰু বান্ধৱী হিচাপে মই যিমান পাৰোঁ তেওঁক বুজাবলৈ চেষ্টা কৰিম। আমাৰ ভণ্টি ঠাই এজনী মস্ত পাগলী জানা। প্ৰাৰ্থনা, কিয় ক'লা? তাই যে কি কিছুমান কথা কয়, পাগলী কৰবাৰ কি কয়নো? তাই তোমাক আমাৰ ঘৰৰ বোৱাৰী কৰাৰ কথা সদায় কয়। বিশ্বাস কৰা, তেখেত যথেষ্ট ভাল মানুহ। কোন? তহঁত কোনেও মোক বুজিবলৈ চেষ্টা নকৰিলি। যিগৰাকীয়ে বুজিব লাগিছিল তেওঁৱে দেখোন নুবুজাৰ ভাও ধৰিলে। তই ধৰ বৰ হেঁপাহেৰে এটা গান লিখিছিলি, ফুৰ কৰিবলৈ যাওঁতে দেখিলি তাৰ এটা শব্দ তালত পৰা নাই, তেতিয়া তই কি সেই গানটো পেলাই দিবি নে সেই শব্দটোৰ ঠাইত এটা নতুন শব্দ বিচাৰিবি? ঐ, তয়ো মানে মানুহ মাৰি দিবি দেই। কিয়, কি হ'ল? তোৰ মানে এইবোৰেই মই বেয়া পাওঁ, ক'ত ক'ত যে বিচৰা নাই নহয়, মোবাইলটো ঘৰত এৰি থৈ আহিছ। কিয়, মোক কোনোবাই কিডনেপ কৰিছিল বুলি ভাবিছিলি নেকি? হেই ৰহ, অঁ মহাক্ষয়ক পালোঁ, হে মন্দিৰত ধ্যান কৰিব আহিছিল। হ'ব দিয়া, আমি গৈ আছোঁ। হেত, ঘৰত চাগে টেনশ্যনেই হৈছিল। মই ইয়াত মৰিবলৈ আহিছোঁ বুলি ভাবিছিলি নেকি? ইমান দুৰ্বল মনৰ মানুহ মই নহয়। হ'ব, ভাষণ নিদিবি, মই জানো কিয় আহিছিলি। একান্ত মনে কিছুমান কথা ভাবিবলৈ মন গ'ল সেইকাৰণে। মই আকৌ ভাবিছিলোঁ নয়নাক দেখি একেবাৰে ফিদা হৈ গ'ল, ৰাতি চাগে টোপনিয়ে নাহিল। ঠিকেই কৈছ, ৰাতিটো টোপনিয়েই নাহিল, আৰু মই গোটেই ৰাতিটো নয়নাৰ কথা বহুত ভাবিলোঁ। ভাব ভাব, ইমান মৰম লগা ছোৱালী এজনী, ইমান মৰম লগা ছোৱালী এজনীৰ জীৱনটো ধ্বংস কৰাৰ অধিকাৰ জানো মোৰ আছে।
আকাশ তয়ো মানে সেই ব্লেক এণ্ড হোৱাইট যুগৰ প্ৰেমৰ সপোন দেখি দেখি একেবাৰে টেঙাই আছ দেই বাপু প্ৰেম প্ৰেমেই এ ফালতু কথা কিছুমান নকবি আৰে ভাই তোৰ খাতিৰত তোৰ মুখত ৰেখাৰ কথা শুনি শুনি তোৰ হতে ইয়ালৈ ৰেখাক বিচাৰিবলৈ আহিছিলোঁ আৰু তোক মই জোৰ কৰিছিলোঁ ৰেখাক প্ৰপ'জ কৰ কিন্তু তাই এতিয়া তোক ভাল নাপাওঁ বুলি ইমানকৈ কোৱাৰ পিছতো সেই একেটা কথাতে চেপেটা লাগি থাকিব পাৰি নেকি কচোন তই যি কৰ কৰিবি মই আজিয়ে যামগৈ যাগৈ যা মইনো কি কৰিম চা আকাশ প্ৰেম একপক্ষীয় নহয় আৰু আমাৰ এতিয়া চেঙেলীয়া প্ৰীতি কৰা বয়সো নহয় আমি এতিয়া মেচিউৰ্ড মানুহ ভাই ভাল বেয়া বিচাৰ বিবেচনা কৰিব পাৰোঁ কেৱল নিজে ভবাটোকে আকুৰগুজ হৈ বহি থাকিলে নহ'ব নহয় চা আকাশ নয়না ৰিয়েলি ভাল ছোৱালী আৰু তাতে তাই আকৌ তোৰ সাংঘাতিক ফেন কিছুমান মানুহক এবাৰ লগ পালেই কৈ দিব পাৰি নহয় চাবি তই চাগে ভাবিছ তাইক তই কাহিনীও ভাল পাব নোৱাৰিম বুলি বেয়া লাগিছে কিন্তু তই এদিন কবি ক'বলৈ বাধ্য হবি যে তই তাইক লৈ সঁচাকৈয়ে সুখী নিজৰ মনটোক বান্ধ কি যে মানে ফালতু মানুহ নহয় এনেকে মানুহৰ টাইম বৰবাদ কৰিব লাগে নে কি হলো ৰাতিপুৱা ৰাতিপুৱাই ভোৰ ভোৰে আহিছে যে এই ৰাতিপুৱাই মানুহৰ মাথা খাৰাপ কৰি দিয়ে হে কোনে ও কোন মানে গাখেৰ ঐ সেইখিনিত এজন ভদ্ৰলোক মূৰত টুপি চকু চচমা মাৰি ৰৈ আছে মই আহি থকা দেখি মোক ৰখালে গাখেৰ ধেত্তেৰি আচল কথাটো কচোন আচল কথাটো গাখীৰেই ৰখোৱা দেখি ভাবিলো গাখীৰ লাগে হবলা অ নাই মোক সুধি আছে এইখন ঘৰত কোন থাকে কি কথা এইবোৰ গাখেৰ আমাৰ ঘৰত অ এতিয়া মোৰ এইটো সময়ত এইবোৰ কথা শুনিবলৈ সময় আছে নেকি কওকচোন মই বোলো আপুনি নিজে যাওক সুধি আহক যাওক মোৰ দেৰি হৈছে গাখেৰ পুৱাই পুৱাই আহিলা আৰু ন এইটো ফালিবলৈ দিয়া ৰচোন তহঁতৰ কাজিয়া বাদ দে ঐ মানুহটো দেখিবলৈ কেনেকুৱা কোন মানুহ চিনি নাপালো নহয় কিন্তু মানুহটো ওখ টুপি আৰু গাগলছ পিন্ধা ধৰিবই নোৱাৰিলো মানুহটোৰ কিন্তু মাতটো অলপ ভগা ভগা অলপ জোৰকৈ হেঁচি চিকোৱা যেন লাগে কি হ'ল বৰ্ণনাটো শুনি তোৰ কি ধাৰণা হয় কথাটো কি ৰহ ঐ ইয়াক বোলে সেইখিনিতে মানুহ এটাই লগ পাই কিবা কিবি সুধিছে আমাৰ ঘৰত কোন কোন থাকে কি কথা এইবোৰ জেমছ হা মই ঠিকেই অনুমান কৰিছিলোঁ সি নিশ্চয় তোকে বিচাৰি আহিছে অ সেইটোৱেই মানে তোমাক অপহৰণ কৰা ল'ৰাটো চে কথাটো মোৰ ভাবিবলৈ নহ'ল নহয় ঐ ৰেখা তই কিন্তু ইয়াক বৰ বিশ্বাসত নল'বি তই এতিয়াই পুলিচলৈ ফোন কৰি ৰ'বাচোন ৰ'বা সেইবিলাক কৰাটো কিবা অসুবিধা আছে নন্দুদা তুমি যোৱাচোন গাখীৰখিনি দিয়াগৈ আৰু তাত সদ্যহতে একো নক'বা কি কৰিব লাগে মই কৰিম তুমি কিন্তু এইবোৰক লাইন নিদিবা দেই বিপদ হ'ব হ'ব দিয়া তুমি যোৱা দেৰি হ'ব তই যে কথাটো একেবাৰে গুৰুত্বহীন কৰি পেলালি ভিতৰলৈ আহচোন আৰে মনে মন থাক না কিনো হাঙ্গামা কৰ হ'ব হাঙ্গামা হ'ব এই জেমছক চুকাই লৈছো তো প্লিজ হুলস্থুল নকৰিবচোন তোৰ এই বন্দুকলে ভয় কৰা মানুহ মই নহয় আৰে আগতে বিচৰাহেঁতেন তোৰ কথা মই পুলিচক আগতে কৈ দিলোহেঁতেন আৰে মাৰ মাৰ না ভাল মানুহ তেওঁলোকক লগ কৰিবলৈ ওলাইছো কিন্তু ফাইনেলি সিহঁত আজি আহিব নোৱাৰিলে
তুমি কত আছা মা কত রবা মা মোৰ সৰত নাই ৰেডি হৈ আছে ৰেডি হৈছে মানে কিয় আজি আমি কলকাতাৰ পৰা পুৰিলৈ যোৱা কথা নাছিল অহ পাহৰিছিলোৱে তুমি ৰেডি হলা এয়াৰপৰ্টলৈ যাবলৈ ওলাইছোঁ আচ্ছা টেক কেয়াৰ মাই সুইটহাৰ্ট অকে তুমি মিছামিছি টেনচন লৈ থাকিব নালাগে তোমাৰ অকলে খোৱাত কিমান অনিহা মইতো জানোমে এইকেইদিন হলে মাহঁতৰ ঘৰতে খাবাগৈ হ'ব হ'ব তুমি চিন্তা কৰিব নালাগে লাকি ঠিকে আছে নহয় হ'ব এতিয়া ৰাস্তাটো এইবোৰ কথাই পাতি থাকিবা নে যাবা অকে বাই টেক কেয়াৰ অকে বাই বাই দেত তেৰি এইবোৰ কথাৰ মানে মই বৰ বেয়া পাওঁ তাই কথাটো ডাইৰেক্টলিও নকয় অথচ মিছা মিছি বেবেৰি পাং এটা কথাটো কিন্তু খাটাং যে তাই জেমছক ভাল নাপায় কিন্তু আকাশক তেনেকৈ কিয় ক'লে আৰু যদি ভাল নাপায় পুলিচক গতাই দিবলৈও নালাগে বুলি কিয় কয় এই ছোৱালীজনীৰ মানে মই একো মহিমাই ধৰিব নোৱাৰোঁ এনেকুৱাতে টেটুলৈকে এসোপামান খাই বেহুচ হৈ যাবলৈ মন যায় সেই বৌজনীৰ পৰা খাবও নোৱাৰা হ'লোঁ নহয় তাই কোৱাৰ দৰে জেমছক লগ পাই তাই তাক মান্তি কৰাব পাৰিবনে সাক্ষী দিবলৈ দেৱদা অ দেৱদা হেৰি নহয় সেই মানুহটো আকৌ আহিছে সেই ল'ৰাটো মানে জেমছ আকাশৰ লগত ৰাস্তাত কিবা লাগি আছে মই দেখি আপোনাক ক'বলৈ আহিছোঁ আহকচোন বেকে বল বল বলচোন সোনকালে বল বন্দুকলে ভয় কৰা মানুহ মই নহয় আরে আগতে বিচরাহেতেন দূর কথা মই পুলিশক আগতে কই দিলুহেতেন আরে মার মার না ফারমান ফারমান ওলাইছ সিঙ্গারু আকাশ রেকার লগত যদি তোর একোই নাই তেনহলে তাই তোর ঘরলে আনি লুকুৱাই ৰাখিছ কি মুখ সম্ভালি কথা কবি রেখা আগতে আমার ঘরত ভাড়াত আছিল আর এতিয়াও আছে তই তো মোক খবর দিয়ার কথা আছিল কেনে দিলি তোর মতে কি বা সব করিব লাগে হ্যাঁ সব করিব লাগে প্লিজ বুঝিবলে চেষ্টা করক না ই খঙতে তেনেকৈ কৈছে মিছাতে কৈছে ৰেখা ইয়াৰ বান্ধৱীয়ে বান্ধৱী যদি হয় তেনেহলে তাইৰ জীৱনটোক লৈ ইমান ধেমালি কিয় কৰি আছে দেৱানন্দক কাকতিবাৰ ৰাজে তাইক পালে মাৰি পেলাব আৰু সেই দেৱানন্দৰ ঘৰলৈ গৈ তাই মাকক উদ্ধাৰ কৰিছিল আৰু ময়ো কাকো তেওঁৰ জীৱনটো ধ্বংস কৰিবলৈ নিদিওঁ তোক এতিয়ালৈকে মই কিয় মৰা নাই জানো ৰেখাৰ কাৰণেই মই চব বেয়া কাম বাদ দিছোঁ নহ'লে ইমান সময় তই জীয়াই নাথাকিলি আৰে মই জানো তই মোক মাৰিব নোৱাৰ কাৰণ মোক মাৰিলে ৰেখাটো কেতিয়াও ক্ষমা নকৰে কি হৈছে ইয়াত আকাশ চব একদম চব নহ'লে মোৰ মাথা গৰম হ'ব লাগিলে কি হৈছে এইবোৰ ৰেখা এতিয়া তোক লগ কৰিবলৈ আহি আকাশৰ সৈতে কাজিয়া কৰিছে গুলীয়াই মাৰিম বুলি ভাবুকি দিছে ৰেখা ৰেখা মই কাকো মাৰিব খোজা নাই কিন্তু তুমি কথেৰে কৈছিলা মোৰ পৰা আঁতৰি যাব নোৱাৰা আৰু কোনোবাই যদি তোমাক মোৰ পৰা আঁতৰাবলৈ চেষ্টা কৰে তাক মই কেতিয়াও সদায় নেৰো তোমাক মই কিমান ভাল পাওঁ তুমিতো জানা তোমাৰ সৈতে মোৰ যিয়েই সম্পৰ্ক নাথাকক তাৰ বাবে তুমি আকাশক কিয় দম দিবা সি কৈছে সি তোমাক ভাল পায় মোৰ মাথা গৰম হৈ গৈছে তুমি ৰবা এই ৰেখা বজাৰৰ বস্তু নেকি যোনে যেনেকৈ পাৰে তেনেকৈ টনা জোৰে কৰিব হে ৰেখাই যি ডিচিশ্যন ল'ব নিজে ল'ব তুমি মোক এটা কথা কোৱা সি কোৱা কথাবোৰ কি সঁচা তুমি কি তাক ভাল পোৱা নাপাওঁ নাপাওঁ মই তাক সি মোৰ বন্ধু হ'ব পাৰে কিন্তু মোৰ প্ৰেমিক হ'ব নোৱাৰে নাপাওঁ মই তাক ভাল ৰেখা প্লিজ কথাবিলাক বুজিবলৈ চেষ্টা কৰা কাৰোবাক ভয় কৰি
তুমি আবেগিক হয়ে ডিসিশন লব নালাগে। কোন তুমি, কোন তুমি? মো জীবনের উপর সিদ্ধান্ত লবলে তুমি কোন? মোর জীবন মোর কথা, আর যাতে তুমি মোর লাইফত ইনভলভ হবলে যত্ন নকরা মই তোমাক আগতেও কৈছো। আর তুমি তুমিও যাতে আকাশক মোর জীবনলে হাঙুরি নানা। আকাশ আমার ভাড়া ঘরের মালিক, মো জীবনের মালিক নহয়। আৰু আজিৰ পৰা মোৰ জীৱনত যাতে কোনেও হস্তক্ষেপ নকৰে। ৰেখা, আকাশে কিন্তু তোমাৰ কথাটোত বৰ কষ্ট পাইছে। হ'ব দিয়া, মোক এতিয়া তোমালোকে উপদেশ নিদিবা। ৰেখা, ইয়াৰ পৰা বলা, ইয়াত তুমি একদম নিৰাপদ নহয়। কালৈকো ভয় কৰা ছোৱালী এতিয়া এই ৰেখা নহয়। আৰু তোমাক ক'ত লগ পাব লাগে কোৱা? তুমি এতিয়া ইয়াৰ পৰা সোনকালে ভালে ভালে যোৱা। কিন্তু ৰেখা, কিন্তু নাই, দৰকাৰ হলে তুমি মোক গুলিওৱা, কিন্তু মোৰ কাৰণে আকাশক নহয়। বলা খুড়া, আংকেলে কথাটো গম পালে বৰ বেয়া হব। মই মা দেউতাৰ লগত এতিয়াই কথা পাতিব লাগিব। সেই ছোৱালীজনী মানে নয়নার ফোন নম্বর লাগে মুখ। কি কর, কথা আছে। মই বুঝি নাপাও কি বলে ভাবিছে জেমসে, কি বলে ভাবিছে রেখায়। আরে অলপ মনে মনে থাকসুন। মই কি এটা জেমসক ভয় করে মনে মনে বহি থাকিব লাগে? হেবু পাগলৰ লগত তয়ো পাগলামি কৰিবি। ৰেখা পাগলামি কৰিছে কিয়? সেই জেমসৰ আগত তেওঁ মোক কি ব্যৱহাৰ কৰিলে? তোক ইন্টাৰফেয়াৰ কৰিবলৈ মানা কৰিছে নহয়, বাস নকৰিবি। বাবু তয়ে ক, সেই জেমসক কি মই অতিথি বুলি শুশ্ৰূষা কৰিব লাগিছিল? আৰে সি মোক বন্দুক দেখুৱাব আৰু মই কি চাই থাকিব লাগিছিল? বন্দুক দেখুৱাই ভাল পাবলৈ আহিছে ৰেখা, কি তাৰ বন্দুকলৈ ভয় কৰি তাক ভাল পাব পাৰিব? তোক সেইবোৰ কথাত মাত মাতিবলৈ মানা কৰিছে নহয়। সেইকাৰণে মই মনে মনে থাকিব লাগে। ডেফিনেটলি, ৰেখা কি হয় তোৰ? তাইতো তোৰ প্ৰেয়সী নহয়, তাইৰ এটা নিজস্ব ডিচিজন আছে, তাই নিজৰ লাইফৰ কথা। আৰে তোক সোমাবলৈ হাক দিছে, নুসুমাবি বস। আৰে তাইতো তোক ছাপৰ্টো নিদিলে, বৰঞ্চ পঠিয়াইহে দিলে। তই অপমানিত হৈছনে নাই মই নাজানো, কিন্তু মই হৈছোঁ। আৰু এটা কথা, আজিৰ পৰা আৰু কেতিয়াও ৰেখাৰ কথা মোৰ আগত নকবি। কি হ'ল তহঁতক দেখিয়ে ইমান গহীন গহীন যেন লাগিছে? কিবা অসুবিধা হোৱা নাইতো? মোৰ মূৰটো গৰম হৈ আছে। বৰ বেয়া ছিটুৱেশ্যন এটা পাৰ হৈ গ'ল। আংকেল ঘৰত নাই হ'বলৈ, তেওঁ গম পালে কথাটো বৰ বেয়া হ'ব। কি হ'ল কথাটো বুজাই কোৱাচোন। জেমছে আমাক ৰাস্তাত লগ পাইছিল, সি আকাশৰ লগত কিবা তৰ্কাতৰ্কি লাগিল, সি কথাই কথাই ৰিভলভাৰ দেখুৱায়। ই আৰু খং উঠি গ'ল। তেনেতে ৰেখা গৈ আকাশক বহুত কিবা কিবি কৈ দিলে, তাইৰ পাৰ্চনেল মেটাৰত ইণ্টাৰফেয়াৰ কৰা বুলি। ইয়াৰ সাংঘাতিক খং উঠি আছে। ৰেখাৰ আচলতে হৈছে কি? এতিয়া কলৈ গ'ল? জেমছৰ লগতে কিবা কথা পাতি আছে, নন্দুদা আৰু খুৰাকো আছে। পুলিচক খবৰ নিদিলে নহ'ব, জেমছক বিশ্বাস কৰিলে তাই বিপদত পৰিব। তাই যে কাৰো কথা শুনিবই নিবিচাৰে। ৰবা, ইয়াৰ বহুত খং উঠি আছে, তুমি যোৱাচোন, মই অলপ ৰেখাৰ ওচৰৰ পৰা আহোঁগৈ। ঠিক আছে। দাদাৰ কি হ'ল পাপুদা? কিবা এটা কথাত খং উঠি আছে। প্ৰকাশদা, কি হ'ল? দেউতা কলৈ ওলাই গৈছে গম পাওঁ নেকি? নাজানো, কিনবা ওলাই গৈছে নেকি? মা ভিতৰতে আছে চাগে। আছে চাগে। আংকেলে কথাটো গম পালে বৰ বেয়া হ'ব। মই মা দেউতাৰ লগত এতিয়াই কথা পাতিব লাগিব। সেই ছোৱালীজনী মানে নয়নাৰ ফোন নম্বৰ লাগে মোক। কি কৰ, কথা আছে। ৰহ, মাক সুধিলে ফোন নম্বৰটো পোৱা যাব।
পার্সোনাল কথাত মাত মাতি বলে মানা করিছো মাত্র আকাশে কিন্তু তোমাক কেতিয়াও অন্যায় করিব খোজা নাই কিন্তু তেওক মোৰ প্ৰবলেম বিলাকৰ মাজত সময় লব মনি বিচাৰো এটা প্লেনিং কৰিব লাগিব যাতে ৰেখা দূৰ হয় তোক পাপাই ৰেখাক গুলিয়াই মাৰিবলৈ নিদিয়ে কিন্তু ৰেখা কতো তই পাব লাগিব তাৰ প্ৰতি ইমান দৰদ দেখাৰ প্ৰয়োজন কি উলিয়াই দে তাক তাইৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই তাই এতিয়াও তোৰ নামৰ সেন্দুৰ লৈ আছে মুচি পেলাবলৈ যায় তাক সেইবোৰ আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে অমূল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল